প্রহাগৰ বতৰত পাপনময় হৈ পৰিল মহানগৰী খাৰঘুলি গীতৰ মাজে মাজে পাপনৰ মুখত কভিডৰ প্ৰসংগ মাস্ক পৰিধান কৰি সংগীতানুষ্ঠান উপভোগ কৰিবলৈ বারে বারে ৰাইজক আহ্বান জনালে অংগৰাগ পাপন মহন্তই ইপিনে চৰকাৰ নিৰ্দেশনাৰ প্ৰতি সহাৰি জনাই সময়ৰ আহ্বান গ্ৰহণ কৰি নিশা 10:57 অনুষ্ঠান সামৰে পাপনে 6 বছৰ বিৰতিৰ পিছত অসমত প্ৰথমবাৰৰ বাবে বিহু মঞ্চত গীত পৰিৱেশন কৰিলে পাপনে মহামাৰী কভিডৰ প্ৰতি সম্পূৰ্ণ সজাগ হৈ ৰাইজৰ মাজতো সজাগতাৰ বাৰ্তা বিলালে অংগৰাগে অংগৰাগৰ গুৰুত্বপূৰ্ণ মন্তব্য গান শুনক মাস্ক পিন্ধক গান কাণেৰেহে শুনে মুখেৰে নুশুনে নহয় গতিকে মুখত মাস্কখন লগাই লওক মহিলাসকললৈ আহ্বান আপুনি জীয়াই থাকিলেহে লিপষ্টিক লগাব পাৰিব গতিকে মাস্কখন পিন্ধি লওক গুৱাহাটীত এবাৰ মাত্ৰ 2খন অনুষ্ঠান ৰাখিছে পাপনে অন্যহাতে অনুষ্ঠানৰ শেষত পিতৃ খগেন মহন্তৰ জনপ্ৰিয় গীত মা আমি শদিয়ালৈ যামে ৰাইজৰ সৈতে গুণগুণালে পাপনে মোৰ মাজে মাজে এনেকুৱা অভ্যাস হয় ন গান গাই থাকোঁতে মাজে মাজে আকৌ মাস্কখন পিন্ধিলেও মন যায় লাগে এইটো এইটো অভ্যাস হৈছে ঘৰত কেতিয়াবা আলহী আহিলেও পিন্ধিলেও আলহীয়ে বেয়াও পায় মাজে মাজে এইটো ই কি কৈছে বাট এনিৱে আমি সাৱধানে থকা ভাল আৰু কিমানমান চাগে আছে পৃথিৱীখন ভাল হ'বলৈ অকণমান বিয়পি আছে আপোনালোকে গম পায় চ' পাৰে যদি পিন্ধি লওক একোনো আপোনালোক দেখিলোৱেই মই এতিয়া বাকী চাদৰ বা গামোচা যি আছে মাজে মাজে সাৱধানে হৈ থাকিব যদিও আমি ধেমালি কৰি আছোঁ গোটেই পৃথিৱীত বৰ বেয়া এটা সময় গতিকে লেটছ জাষ্ট বি কেয়াৰফুল সেইটোৱে কৈছোঁ চবকে সাৱধান থকা ভাল মোৰ মতে পিন্ধি থাকক ভাল পিন্ধি থকা একো বেয়া নালাগে ধূলি চুলিৰ কাৰণেও ভাল বহু বছৰ মূৰত আহিছোঁ মোক বহুতে সুধিছে যে কেনেকুৱা লাগিছে এতিয়া এইবাৰ বহুত বছৰ মূৰত বিহু কৰিব বা বিশেষকৈ এইবাৰ যেনেকুৱা আমাৰ হৈছে পৰিৱেশ পৰিস্থিতি মতে হৈছে কেনেকুৱা লাগিছে বিহু কৰিব গৈ মই কৈছোঁ বিয়া পতাৰ নিচিনা লাগিছে ভালো লাগিছে ভয়ো লাগিছে গতিকে কথাটো তেনেকুৱা পৰিৱেশ যিহেতু আমাৰ ৰ'ব মাজে মাজে পিন্ধি দিওঁ অভ্যাস হৈ গৈছে গতিকে এইটো পিন্ধি থকা ভাল এই ভাল ছোৱালী পিন্ধি আছে মই দেখিছোঁ তাই একদম অথনিবা আপোনালোকে কাণেৰে শুনিব মুখেৰে নুশুনিলে পিন্ধি লওক না মাস্কখন ভালে কথাটো বেয়া নহয় নহয় হয়নে নাই কথাটো বিহুটো পাতোঁ বছৰটো ভালকৈ যাওক ঘৰত কোনো বেমাৰ নপৰক মাস্কখন পিন্ধি লওক ফুলটো পিন্ধি লওক তই কি আকৌ এনেকৈ মাস্ক সেইটো কি কৰি আছে চাদা পাইছে নাই হয় দে তেতিয়াহ'লে চবেই মাস্কখন পিন্ধি লওক কি ভাল লাগিছে চাওকচোন এয়া সেয়া আপোনাৰ বাইদেউ হাঁহি হাঁহি হ'লে মোক চাই হ'লেও পিন্ধিছে যে পিন্ধি দিয়কচোন কিয় লাজ কৰিছে আচলতে আচলতে ছোৱালী মাজে ছোৱালী মহিলা কেইগৰাকী অকণমান দিগদাৰ হয় লিপষ্টিক টিপষ্টিক মিলাই মেলি আহে পিন্ধি তাৰপিছত আকৌ লুকাই দিবলগীয়া হয় মই বুজি পাইছোঁ কিন্তু আপুনি থাকিলেহে লিপষ্টিক পিন্ধিব পাৰিব গতিকে এইখন পিন্ধি লওক একো নহয়